হল গুজরাটৰ নিৰ্বাচন। সোমবাৰে দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগণনাৰ অন্ত পৰাৰ পিছতে কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে গুজৰাট নিৰ্বাচনৰ এক্সিট পল প্ৰকাশ কৰিছে। এক্সিট পল অনুসৰি পুনৰ গুজৰাটত পদুম ফুলিব, অৰ্থাৎ গুজৰাটত সপ্তমবাৰৰ বাবে পুনৰ বিজেপি শাসনলৈ আহিব। 182খন আসন থকা গুজৰাট বিধানসভাত এইবাৰ বিজেপিয়ে সংখ্যাগরিষ্ঠতাৰে পুনৰ চৰকাৰ গঠন কৰিব। গুজৰাট নিৰ্বাচনক লৈ ইতিমধ্যে কেইবাটাও এক্সিট পল প্ৰকাশ পাইছে। আটাইকেইটা সমীক্ষাৰ ভিতৰত 182খন আসনৰ ভিতৰত বিজেপিয়ে লাভ কৰিব 117ৰ পৰা 140খন আসন। ইয়াৰ বিপৰীতে কংগ্ৰেছে 34ৰ পৰা 91খন আসন আৰু আপে 1ৰ পৰা মাত্ৰ 3খন আসনহে লাভ কৰিব বুলি প্ৰকাশ কৰিব। নিউজ ডেস্ক, আৰ আৰ নিউজ।